সকলোকে আমি স্বাগতম জনাইছো আমাৰ ছবিয়ে কথা কয় শিতানলৈ এই শিতানত আমি ইণ্টাৰনেটত উপলব্ধ বিভিন্ন অৰ্থবহ ছবিসমূহৰ বিশ্লেষণ কৰোঁ আহকচোন আজিৰ শিতানত থকা পাঁচখন ছবি আমি বিশ্লেষণ কৰো প্ৰথম ছবিখনত দেখিছে এজাক মানুহ হাতে হাতে মোবাইল লৈ আছে আৰু সকলোৰে সন্মুখত থকা কিতাপখনক এটা আচৰিত বস্তুৰ নিচিনা ব্যৱহাৰ কৰিছে অৰ্থাৎ আমি বৰ্তমান মোবাইলত ইমানেই ব্যস্ত হৈছো যে কিতাপ আমাৰ অপৰিচিত সামগ্ৰীলৈ পৰ্যবিত হৈছে ই অতি ভয়াৱহ কথা দ্বিতীয় ছবিখনত আমি দেখিছো এটি শিশু আৰু মোবাইলটো যেনিবা এটি দুদানী অৰ্থাৎ শিশু এটিয়ে মোবাইলৰ পৰাই সকলোখিনি আহৰণ কৰা আৰম্ভ কৰিছে এইটো যদিওবা সময়ৰ লগত মিলাৰ এটা চেষ্টা তথাপি শিশু অৱস্থাত মোবাইলৰ ব্যৱহাৰ অতি বেছিটো খুবেই বেয়া আমি শিশুক সৰুৰে পৰাই মোবাইল হাতত তুলি দি গোটেইখিনি শিক্ষা দীক্ষা জ্ঞান মোবাইলৰ পৰাই আহৰণ কৰিব পাৰিব বুলি আশা কৰোঁ যিটো শিশুৰ ভৱিষ্যৰ কাৰণে কিমান ভাল সেয়া এতিয়াও বিচাৰ্য এই তৃতীয় ছবিখনত আপোনালোকে দেখিছে এজন পানীত ডুবিবলগীয়া মানুহে চেলফি উঠি আছে অৰ্থাৎ নিজৰ জীৱনতকৈও নিজৰ প্ৰাণতকৈও বেছি প্ৰয়োজনীয় হৈ পৰিছে মোবাইলত ছেলফি ইয়াতে আপোনালোকে দেখিছে এজন কছাই আৰু কেইটামান ভেড়া কছাইজনে এটি ভেড়াক শিৰ আৰু বাকী বিলাক ভেড়াই ফটো তুলিছে এই ছবিখনে ইয়াকে বুজাইছে যে আমাৰ সন্মুখত থকা ভয়াৱহ বিপদতো আমি আচলতে বিপদৰ অনুধাৱন নকৰি কেৱল ছচিয়েল মিডিয়াত দিবৰ কাৰণে ফটো ভিডিঅ' বনয়াত ব্যস্ত থাকুক আমি ফটো ভিডিঅ' বনোৱাটো ভাল যিখিনি বিপদ আমাৰ সমাজলৈ আমাৰ উত্তৰ প্ৰজন্মলৈ আহি আছে সেইখিনিকো আমি গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে পঞ্চম ছবিখনত আমি দেখিবলৈ পাইছো এজন ৰোগীয়া মানুহ চিকিৎসালয়ত আছে আৰু তেখেতৰ মোবাইলৰ বেটাৰীটো মাত্ৰ ওৱান পাৰ্চেণ্ট আছে তেনেক্ষেত্ৰত তেওঁ নিজৰ জীৱনদায়নী যন্ত্ৰটোৰ ইলেক্ট্ৰিকেল কানেকশ্যনটো উলিয়াই মোবাইলটো চাৰ্জত লগাই অৰ্থাৎ নিজৰ জীৱনৰ বা নিজৰ শৰীৰৰ চাৰ্জতকৈও মোবাইলৰ চাৰ্জটো বেছি ইম্পৰ্টেণ্ট হৈ পৰিছে আপোনালোকে আজি পাঁচখন ছবি দেখিলে এই পাঁচোখন ছবিয়ে এক সুন্দৰ বাৰ্তা বহন কৰিছে হয়তো মই যিখিনি দেখিছো ইয়াতে প্ৰকাশ কৰিছো আৰু যদি ইয়াত কিবা যোগ কৰিবলগীয়া আছে তেতিয়াহ'লে আপোনালোকে কমেণ্টত যোগ কৰিব পাৰে ধন্যবাদ